নমস্কাৰ বন্ধুসকল, ভালে আছেনে? নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বনাম একেবাৰে সিম্পল কেঁচা অমিতাৰ সৈতে বুটৰ ভাজি। ৰেচিপিটো বনাবলৈ একেবাৰে সহজ। প্ৰথমতে কেৰাহীখন গৰম কৰি ইয়াত মিঠাতেল দি লৈছোঁ। অলপ সময়ৰ পাছত তেলখিনি গৰম হৈছে। এতিয়া মই তেলত কেইটামান জিৰা দি দিওঁ। জিৰাকেইটা অকণমান ফুটিলে এতিয়া ইয়াত মই কেঁচা পিঁয়াজ দিম। পিঁয়াজখিনি দি অকণমান সময় পিঁয়াজখিনি ভাজি ল'ম। মই এনেকুৱা ধৰণৰ চিম্পুল ৰেচিপিবোৰ বনাই ভাল পাওঁ আৰু আপোনালোকে হয়তো ভাল পায় চাগে। এনেকুৱা ধৰণৰ ৰেচিপিবোৰ চিম্পুল ৰেচিপিবোৰ বহুতো চকুত নপৰে বা বহুতে নেখায়ো, সেইকাৰণে মই বনাওঁ। আপোনালোকে মতামতবোৰ দিব, কেনেকুৱা লাগে, ভাল লাগে, বেয়া লাগে মোৰ ৰেচিপিবোৰ। পিঁয়াজখিনি অলপমান ৰঙচুৱা পৰিছে আৰু একেবাৰে ৰঙচুৱা কৰিব নালাগে। এতিয়া ইয়াত মই অমিতাখিনি দিম। অমিতা আৰু লগতে আলু দুটামান কাটি দিছোঁ। এতিয়া গোটেইখিনি এবাৰ মিক্স কৰি নিমখ দি দিম। এতিয়া নিমখ দি দিছোঁ। মই নিমখ দিয়াৰ এটা টিপছ শিকাই দিছোঁ। যিসকলে নতুন শাকত নিমখ দিব নাজানে, মানে কম বেছি হয়, ৩-৪জন মানুহৰ কাৰণে ইমানখিনিমান এচামুচত ইমানখিনিমান নিমখ দিলেই পূৰা জোখৰ হৈ যায়। এইটো ইমানখিনি দিলে আপোনালোকে একেবাৰে জোখৰ হ'ব। যিসকল শিকাৰো আছে, শাকত নিমখ আদি দিলে কম বেছি পৰিমাণ হয়, ইমানখিনিমান মই যিমান দিলোঁ এচামুচতকৈ অকণমান কম দিব। তো নিমখ তেতিয়া আপোনাৰ বেছিও নহয়, কমো নহয়, একেবাৰে জোখৰ হ'ব। ঠিক আছে, এতিয়া ঢাকনখন মাৰি অকণমান সময়খিনি সিজিবলৈ দিওঁ। অলপ সময়ৰ পাছত মানে 4-5 মিনিট সিজিব দিয়াৰ পাছত অলপ সিজিছেগৈ। এতিয়া ইয়াত মই হালধি দিম। নিমখ দিয়াৰ দৰে হালধি দিয়াৰ টিপছটো আপোনাক শিকাই দিছোঁ। আধা চামুচমানতকৈ অকণমান কমেই দিব হালধি। এতিয়া বেছিও নহয়, কমো নহয়। বেছি যদি হালধি দি দিয়ে, এচামুচমানটো হালধি কেতিয়াও নিদিব, তিতা লাগি যাব। ঘৰুৱা হালধি হ'লেতো ক'বই নালাগে আৰু। মিক্স কৰি লওঁ। অকণমান সময় সিজিব দিয়াৰ পাছত কম জুইতে সিজিব দিলোঁ। ইয়াত মই বুট মাহখিনি দিম। মাহখিনি মই এক ৰাতি পানীত তিয়াই থৈছিলোঁ, বা ৰাতিপুৱা তিয়াই দিলোঁ, পিছবেলা ধুনীয়াকৈ সিজাব পৰা যায়। গোটেইখিনি এবাৰ মিক্স কৰি দিওঁ। তাৰপিছত কেইটামান কেঁচা জলকীয়া আছে, সেইকেইটা দি দিওঁ। এইখিনি অকণমান সময় সিজিবলৈ দিম। গেছৰ জুইকুৰা মিডিয়ামত থৈ দিম। অলপ সময়ৰ পাছত বুটখিনি অলপ সিজি গৈছে। এতিয়া ইয়াত অকণমান পানী দিম, মানে শাকখন একেবাৰে শুকানকৈ নেভাজো, অলপমান থুপথুপীয়া কৰিম। পানীখিনি দি এগিলাচতকৈ কম পানী দিছোঁ, আধা গিলাচমান পানী দিছোঁ। এতিয়া এইখিনি উতল আহিবলৈ দিম। মাজতে কথা এটা পাহৰিলোঁ, অকণমান মই জলকীয়া গুড়া দি দিওঁ। তেতিয়া দেখিবলৈ ধুনীয়া কালাৰ এটা আহিব, শাকখিনি খাই ভাল লাগিব। অলপ সময়ৰ পাছত যিখিনি পানী দিছিলোঁ সেইখিনি শুকাই গ'ল আৰু থুপথুপীয়া হৈছে। অমিতাখিনি ধুনীয়াকৈ গলি গৈছে। অমিতাখিনি আৰু যদি আপোনালোকৰ ইচ্ছা শুকানকৈও ভাজি খাব পাৰে। থুপথুপীয়া হ'লে মোৰ ভাল লাগে খাই থুপথুপীয়া শাক, সেইকাৰণে মই পানী দি দিলোঁ আৰু পানীখিনি ধুনীয়াকৈ শুকাব দিলোঁ। অমিতা পেটৰ কাৰণে যথেষ্ট এটা ভাল বস্তু, সেইকাৰণে কেতিয়াবা বনাই খাই চাব। ৰেচিপিটো ইমানেই। যদি ভাল লাগিলে আপোনালোকৰ কিবা মতামত দিব, ভাল লাগিলে, বেয়া লাগিলে। ধন্যবাদ।